সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছোঁ ভাস্যত চক্ৰৱৰ্তীয়ে আৰু মোৰ সৈতে আছে পুলক গগৈ এতিয়া প্ৰধান বাতৰিসমূহ হ'ল বিহাৰকে ধৰি সমগ্ৰ অঞ্চলটোৰ সৈতে উত্তৰ পূৰ্বাঞ্চলৰ ৰেল যোগাযোগ ব্যৱস্থা সূচল কৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ কোচি ৰেল মহাসেতু ৰাট্টৰ নামত উচৰ্গা বাঁহ উদ্যোগৰ বজাৰখনত থকা সম্ভাৱনাক বাস্তৱ ৰূপ দিব পৰাকৈ উদ্ভাৱনী আৰু বিজ্ঞানসন্মত দৃষ্টিভংগী গ্ৰহণ কৰাৰ বাবে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ খেতিয়ক আৰু উদ্যমীসকলৰ প্ৰতি আহান ভাৰতত কোৱিডৰ পৰা আৰোগ্য হোৱা লোকৰ সংখ্যা একচল্লিছ লাখ অতিক্ৰম ৰাজ্যখনৰ কোৱিড নাইণ্টিনত আক্ৰান্ত লোকসকলক অত্যাধিক যত্নসহকাৰে আৰু দায়বদ্ধতাৰে গৃহ আছুতীয়াকৰণৰ সুবিধা ল'বলৈ স্বাস্থ্য বিভাগৰ আহান আৰু সাংসদসকলৰ দৰমহা তথা ভাট্টা এবছৰৰ বাবে ত্ৰিশ শতাংশ হ্ৰাস কৰাৰ বাবে ৰাজ্যসভাত আজি এই সম্পৰ্কীয় দুখন বিধেয়ক গৃহীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি ভিডিঅ' কনফাৰেলিং ব্যৱস্থাৰ মাধ্যমেৰে ঐতিহাসিক কোচী ৰেল মহাসেতু ৰাট্টৰ নামত উচৰ্গা কৰে তেওঁ লগতে বিহাৰৰ জনসাধাৰণক উপকৃত কৰিব পৰাকৈ বাৰটা ৰেল প্ৰকল্প মুকলি কৰে এক দশমিক ন কিলোমিটাৰ দৈৰ্ঘ্যৰ কো মহাসেতেতে বিহাৰকে ধৰি সমগ্ৰ অঞ্চলটোক উত্তৰ পূৰ্বাঞ্চলৰ সৈতে সংযোগ কৰিব পাঁচশ ষোল্ল কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা এই ৰেল দলংখনে বিহাৰৰ নিৰ্মালী আৰু চৰাইগড়ৰ মাজৰ দূৰত্ব বৰ্তমানৰ দুশ আঠানব্বৈ কিলোমিটাৰৰ পৰা বাইছ কিলোমিটাৰ হ্ৰাস কৰিব এই দলংখনে নিখিলা আৰু কোচি অঞ্চলক সংযোগ কৰিব ভাৰত নেপাল সীমান্তত নিৰ্মাণ কৰা এই দলংখনৰ যথেষ্ট কৌশলগত গুৰুত্ব আছে দলংখন নিৰ্মাণ কৰাৰ ফলত ৰাজ্যখনৰ লোকসকলৰ কলকাতা দিল্লী আৰু মুম্বাইৰ দৰে দূৰণিবটীয়া যাত্ৰা সহজ কৰি তুলিব উল্লেখযোগ্য যে কোৱিড মহামাৰীৰ সময়ছোৱাত নিৰ্মাণ সম্পূৰ্ণ হোৱা এই প্ৰকল্পত প্ৰব্ৰজিত শ্ৰমিকসকলেও অংশ লৈছিল এই প্ৰকল্পই অঞ্চলটোৰ জনসাধাৰণৰ ছয়শী বছৰীয়া এটা সপোন আৰু অপেক্ষাৰ অন্ত পেলাইছে ভাৰত আৰু নেপালত হোৱা বানপানী আৰু ভয়াৱহ ভূমিকম্পৰ সময়ত এই ৰেল যোগাযোগ সম্পূৰ্ণৰূপে বিচ্ছিন্ন হৈ পৰিছিল পৰৱৰ্তী সময়ত কোষী নদীৰ সংহাৰী ৰূপৰ বাবে ৰেল যোগাযোগ ব্যৱস্থা পুনৰ কাৰ্যক্ষম কৰাটো সম্ভৱ হোৱা নাছিল প্ৰধানমন্ত্ৰীয়ে আজি দুটা নতুন ৰেলপথ পাঁচটা বৈদ্যুতিকৰণ প্ৰকল্প আৰু আন কেইবাটাও প্ৰকল্প মুকলি কৰে অনুষ্ঠানত প্ৰধানমন্ত্ৰীগৰাকীয়ে কয় যে এই দলংখন নিৰ্মাণ হোৱাৰ ফলত অঞ্চলটোৰ লোকসকলৰ এটা বহুদিনীয়া পূৰণ অভাৱ হ'ব আনহাতে কৃষিখণ্ডৰ সংস্কাৰ সাধন সম্পৰ্কীয় বিধেয়কক লৈ বিৰোধী পক্ষই জনসাধাৰণক বিপথে পৰিচালিত কৰিছে বুলি উল্লেখ কৰি তেওঁ কয় যে এই নতুন বিধেয়কে সঁচা অৰ্থতে খেতিয়কসকলক মধ্যভোগীৰ কবলৰ পৰা ৰক্ষা কৰিব বাঁহ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে বাঁহ উদ্যোগৰ বজাৰখনত থকা সম্ভাৱনাৰ কাৰ্য ৰূপায়ণৰ দ্বাৰা উপকৃত হ'ব পৰাকৈ উদ্ভাৱনী আৰু বিজ্ঞানসন্মত দৃষ্টিভংগী গ্ৰহণ কৰিবলৈ খেতিয়ক আৰু উদ্যমীসকলৰ প্ৰতি আহান জনাইছে তেওঁ কৈছে যে ৰাজ্য চৰকাৰে ইতিমধ্যে বাঁহ বেত খণ্ডক অগ্ৰাধিকাৰ দি ৰাজ্যৰ অথনীতি শক্তিশালী কৰাৰ বাবে পৰিকাঠামোজুগুত কৰিছে ৰাজ্যিক বাঁহ উন্নয়ন সংস্থা আৰু বাঁহ প্ৰযুক্তি উদ্যানৰ উদ্যোগত আৰু উদ্যোগ আৰু বাণিজ্য বিভাগৰ সহযোগত গুৱাহাটীত অনুষ্ঠিত বিশ্ব বাঁহ দিৱসৰ কাৰ্যসূচীত অংশ লৈছে মুখ্যমন্ত্ৰীগৰাকীয়ে এই কথা প্ৰকাশ কৰে মুখ্যমন্ত্ৰীয়ে লগতে বাঁহৰ পৰা উৎপাদিত সামগ্ৰীক মান উন্নত কৰাৰ ওপৰতো গুৰুত্ব আৰোপ কৰে তেওঁ কয় যে বাঁহ সদায় আমাৰ সামাজিক জীৱনৰ এটা গুৰুত্বপূৰ্ণ অংশ বাঁহ যদিও প্ৰাকৃতিকভাৱে ডাঙৰ দীঘল হয় ইয়াক কেতিয়াও ব্যৱসায়িক ভিত্তিত গ্ৰহণ কৰা হোৱা নাছিল কিন্তু বিজ্ঞান আৰু প্ৰযুক্তিৰ দ্ৰুত প্ৰসাৰৰ লগে লগে মানুহে বাঁহৰ বাণিজ্যিক মূল্য বুজিবলৈ অনুভৱ কৰিছে বিশ্বৰ বাঁহৰ বজাৰখন ষাঠি বিলিয়নৰো অধিক আমেৰিকান ডলাৰৰ বুলি উল্লেখ কৰি তেওঁ উদ্যমীসকলক উদ্ভাৱনমূলক ধাৰা কৰে বাঁহৰ পৰা বিভিন্ন সামগ্ৰী উৎপাদন কৰিবলৈ আহান জনায় তেওঁ কয় যে অসমৰ চাহৰ দৰে অসমৰ বাঁহৰো বিশ্বৰ বজাৰ দখল কৰাৰ যথেষ্ট সম্ভাৱনা আছে তেওঁ এইক্ষেত্ৰত ৰাজ্যিক বাঁহ উন্নয়ন সংস্থাৰ বিষয়াসকলক খেতিয়ক আৰু বাঁহ উদ্যমীসকলৰ প্ৰতি সকলো ধৰণৰ সহযোগিতা আগবঢ়াবলৈ আহান জনায় অনুষ্ঠানত উদ্যোগ আৰু বাণিজ্য মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে কয় যে বৰ্তমান সময়ত বাঁহ সেউজীয়া সোণত পৰিণত হৈছে দেশৰ দুই তৃতীয়াংশ বাঁহ উত্তৰ পূৰ্বাঞ্চলত উৎপাদন হয় বুলি উল্লেখ কৰি তেওঁ কয় যে ইয়াৰে ত্ৰিশ শতাংশই অসম উৎপাদন হয় ইয়াৰোপৰি নুমলীগড় শোধনাগৰত জৈৱ ইন্ধন প্ৰকল্প ৰূপায়ণৰ কামত পাঁচ লাখ মেট্ৰিক টন বাঁহৰ প্ৰয়োজন হ'ব বুলি তেওঁ উল্লেখ কৰে তেওঁ লগতে কয় যে বাঁহৰ পৰা ওলোৱা আৱৰ্জনাসমূহ অৰ্থনৈতিক লাভৰ বাবে ব্যৱহাৰ কৰা সন্দৰ্ভতো চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিব ভাৰতত কোৱিড নাইণ্টিনৰ পৰা আৰোগ্য হৈ উঠা লোকৰ হাৰ আঠসত্তৰ দশমিক আঠ ছয় শতাংশলৈ বৃদ্ধি পাইছে যোৱা চৌবিছ ঘণ্টাত দেশত সাতাশী হাজাৰৰো অধিক কোৱিড ৰোগী এই ৰোগৰ সংক্ৰমণৰ পৰা মুক্ত হৈছে উল্লেখযোগ্য যে দেশত এদিনতে কোৱিডৰ পৰা আৰোগ্য লাভ কৰা ৰোগীৰ সংখ্যা এয়াই সৰ্বাধিক স্বাস্থ্য মন্ত্যালয়ৰ তথ্য অনুসৰি বৰ্তমানলৈ দেশত একচল্লিছ লাখ বাৰ হাজাৰতকৈ অধিক ৰোগী আৰোগ্য হৈ উঠিছে সুস্থ হৈ উঠা লোকৰ হাৰ নিৰন্তৰ বৃদ্ধি পোৱাৰ ফলত ৰোগীৰ হাৰ ক্ৰমান্বয়ে হাস পাইছে আৰু সম্প্ৰতি মুঠ আক্ৰান্ত ঊনৈছ দশমিক পাঁচ দুই শতাংশহে চিকিৎসাধীন হৈ আছে সেই অনুসৰি বৰ্তমান চিকিৎসাধীন লোকৰ সংখ্যা দহ লাখ সোতৰ হাজাৰ হৈছেগৈ আনহাতে দেশত এই ৰোগত পৰি মৃত্যু হোৱা লোকৰ হাৰ এক দশমিক ছয় দুই শতাংশলৈ অৱনমিত হৈছে বিশ্বৰ বাকী দেশৰ তুলনাত ভাৰতত এই হাৰ যথেষ্ট কম বুলি মন্ত্যালয়ে মন্তব্য কৰিছে যোৱা চৌব্বিছ ঘণ্টাত এহেজাৰ এশ চৌসত্তৰজন লোকৰ মৃত্যু ঘটাত এই ৰোগত পৰি মৃত্যু হোৱা লোকৰ সংখ্যা চৌৰাশী হাজাৰ তিনিশ বাসত্তৰলৈ বৃদ্ধি পাইছে ভাৰতীয় চিকিৎসা গৱেষণা পৰিষদৰ তথ্য অনুসৰি বৰ্তমানলৈ দেশত ছয় কোটি পোন্ধৰ লাখৰো অধিক লোকৰ নমুনা পৰীক্ষা সম্পন্ন কৰা হৈছে যোৱা চৌবিশ ঘণ্টাত দহ লাখতকৈও অধিক লোকৰ নমুনা পৰীক্ষা কৰা হৈছে বৰ্তমান এহেজাৰ ষাঠিটা চৰকাৰী খণ্ডৰ আৰু সাতশ চাৰিটা ব্যক্তিগত খণ্ডৰ গৱেষণাগাৰক ধৰি মুঠ এহেজাৰ সাতশ চৌষষ্ঠিটা গৱেষণাগাৰ কাৰ্যক্ষম হৈ আছে ধুবুৰী জিলাত কৰণাত আতংকৰ সংখ্যা যথেষ্ট বৃদ্ধি পাইছে আজি নতুনকৈ বত্ৰিছজন লোকৰ দেশত কৰণাৰ উপস্থিতি ধৰা পৰাত জিলাখনত মুঠ কৰোণা আক্ৰান্তৰ সংখ্যা তিনি হাজাৰ পাঁচশ আঠান্নব্বৈলৈ বৃদ্ধি পাইছে ইতিমধ্যে তিনি হাজাৰ দুশ ঊনৈছজন সুস্থ হৈ উঠাৰ বিপৰীতে তিনিশ তেষষ্ঠিজন চিকিৎসাধীন হৈ আছে এতিয়ালৈ জিলাখনত ষোল্লজনৰ কোৱিডত আক্ৰান্ত হৈ মৃত্যু হৈছে মুঠ এক লাখ দহ হাজাৰ দুশ পাঁচজনৰ নমুনা পৰীক্ষা কৰা হৈছে জিলাখনত তেইছটা নিৰীক্ষণ দল নিয়োগ কৰা হৈছে ইপিনে কোকৰাঝাৰত আজি দিনটোত তেইছজন নতুনকৈ কোৱিডত আক্ৰান্ত হোৱাত জিলাখনত মুঠ আক্ৰান্তৰ সংখ্যা তিনি হাজাৰ ওঠৰলৈ বৃদ্ধি পাইছে বৰ্তমানলৈ এহেজাৰ ছশ সাতাশীজন সুস্থ হৈ উঠিছে আৰু তিনিশ ঊনাশীজন চিকিৎসাধীন হৈ আছে এতিয়ালৈ জিলাখনৰ বিছজনৰ কোৱিডত মৃত্যু হৈছে আনহাতে নগাঁৱত আজি আঠসত্তৰজন নতুনকৈ কোৱিডত আক্ৰান্ত হয় ইয়াকে লৈ জিলাখনত মুঠ আক্ৰান্তৰ সংখ্যা সাত হেজাৰ সাতষষ্ঠিলৈ বৃদ্ধি পালে আই আই টি গুৱাহাটীৰ বাইছ সংখ্যক দীক্ষান্ত সমাৰোহ ভাৰ্চুৱেল ব্যৱস্থাৰে অহা বাইছ ছেপ্তেম্বৰত অনুষ্ঠিত হ'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এই অনুষ্ঠানত মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰিব অনুষ্ঠানত কেন্দ্ৰীয় শিক্ষামন্ত্ৰী ৰমেশ পোখৰিয়াল নিশাংক শিক্ষা দপ্তৰৰ ৰাজ্যিক মন্ত্ৰী সঞ্জয় ধোত্ৰে আৰু মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে অংশ ল'ব দীক্ষান্ত সমাৰোহত অংশ লোৱাৰ বাবে ইতিমধ্যে আই আই টি গুৱাহাটীয়ে ছাত্ৰ ছাত্ৰীসকলৰ বাবে বিশেষ ভাৰ্চুৱেল ব্যৱস্থা বিকশিত কৰিছে কোৱিড নাইণ্টিনৰ বিৰুদ্ধে জনসচেতনতা বৃদ্ধিৰ উদ্দেশ্যে কোকৰাঝাৰ জিলা প্ৰশাসনৰ উদ্যোগত বাটৰ নাট প্ৰদৰ্শন কৰা হয় কাৰ্যসূচীত অংশগ্ৰহণ কৰি জিলা উপায়ুক্ত ভাস্কৰ ফুকনে কৈছে যে এই বাটৰ নাটৰ জৰিয়তে কৰনা ভাইৰাছৰ বিৰুদ্ধে ল'ব লগা বিভিন্ন সাৱধানতাৰ লগতে জনসাধাৰণক শাৰীৰিক দূৰত্বৰ লগতে মাস্থ পৰিধানৰ গুৰুতৰ কথা দাঙি ধৰা হৈছে স্বাস্থ্য বিভাগে ৰাজ্যখনৰ কোৱিড নাইণ্টিনত আক্ৰান্ত লোকসকলক অত্যাধিক যত্ন সহকাৰে আৰু দায়বদ্ধতাৰে গৃহ আছুতীয়াকৰণৰ সুবিধা ল'বলৈ আহান জনাইছে সেৱা সপ্তাহ উপলক্ষে আকাশবাণীৰ এটা আলোচনাত অনুষ্ঠানত অংশ লৈ ৰাজ্য চৰকাৰৰ শীৰ্ষ বিষয়া পুলক মহন্ত আৰু কমলজিত তালুকদাৰে কয় যে গুৱাহাটী মহানগৰীৰ ত্ৰিছৰ পৰা চল্লিছ শতাংশ লোকে কোৱিড কেয়াৰ কেন্দ্ৰ অথবা চিকিৎসালয়ৰ পৰিৱৰ্তে ঘৰতে আছুতীয়াকৈ থাকিবলৈ আগ্ৰহ প্ৰকাশ কৰিছে অৱশ্যে ঘৰতে আছুতীয়াকৈ থকাৰ সময়ত সাৱধানতা অৱলম্বন নকৰাৰ বাবে কিছুমান ৰোগীৰ ক্ষেত্ৰত স্বাস্থ্যজনিত সমস্যাৰ সৃষ্টি হৈছে বিষয়া দুগৰাকীয়ে কোৱিড নাইণ্টিনৰ প্ৰাদুৰ্ভাৱ ৰোধ কৰাৰ উদ্দেশ্যে নাগৰিকসকলক নিজৰ দায়বদ্ধতা প্ৰদৰ্শন কৰিবলৈ আহান জনায় উল্লেখযোগ্য যে অসমত ইতিমধ্যে এক লাখ একৈছ হাজাৰৰো অধিক লোক কোৱিডৰ পৰা আৰোগ্য হৈছে ৰাজ্যখনত বৰ্তমান আঠাইছ হাজাৰৰো অধিক কোৱিড ৰোগীৰ চিকিৎসাধীন হৈ আছে আৰু এই ৰোগত ইতিমধ্যে পাঁচশ আঠাইছজন লোকৰ মৃত্যু হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জন্মদিনৰ সৈতে সংগতি ৰাখি উদযাপন কৰা সেৱা সপ্তাহ উপলক্ষে ৰাজ্যিক বিজেপিৰ উদ্যোগত আজি গুৱাহাটীত সেৱা সি সংগঠন নামৰ এখন ই বুক মুকলি কৰা হয় ছত্তিশগড়ৰ প্ৰাক্তন মুখ্যমন্ত্ৰী ডঃ ৰমন সিঙে অনলাইন ব্যৱস্থাৰ মাধ্যমেৰে এই ই বুকখন আনুষ্ঠানিকভাৱে উন্মোচন কৰে অনুষ্ঠানত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত কুমাৰ দাস মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু দলৰ ভালেমান বিষয়ববীয়া তথা কৰ্মকৰ্তা উপস্থিত আছিল দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সত্তৰ সংখ্যক জন্মদিন উপলক্ষে দেশজুৰি পালিত সেৱা সপ্তাহৰ লগত সংগতি ৰাখি আজি নলবাৰী জিলা বিজেপিয়ে শ্বহীদ মুকুন্দ কাকতি অসামৰিক চিকিৎসালয়ৰ ৰোগীসকলৰ মাজত ফল মূল বিতৰণ কৰে জিলা বিজেপিৰ সভাপতিৰ নেতৃত্বত দলটোৰ চিকিৎসালয়খনৰ কোৱিড ৰোগীসকলৰ লগতে অন্যান্য ৰোগীৰ মাজত ফল মূল বিতৰণ কৰে ইফালে কাৰ্বি আংলং স্বায়ত্বশাসিত পৰিষদৰ প্ৰতিনিধিসকলৰ লগতে সাংসদ হৰেণ সিং বে আজি ডিফু চিকিৎসা মহাবিদ্যালয়ৰ চিকিৎসাধীন ৰোগীসকলৰ মাজত ফল মূল বিতৰণ কৰে এই সপ্তাহৰ লগত সংগতি ৰাখি জিলাখনৰ ঠায়ে ঠায়ে স্বচ্ছ অভিযান কাৰ্যসূচী গ্ৰহণ কৰা হৈছে বুলি আমাৰ সংবাদদাতাই জানিবলৈ দিছে ৰাজ্যসভাত আজি সৰ্বসন্মতিক্ৰমে মন্ত্ৰীসকলৰ দৰমহা আৰু ভাত্ৰা সংশোধনী বিধেয়ক দুহেজাৰ বিছ আৰু সাংসদৰ দৰমহা ভাত্ৰা আৰু পেঞ্চনৰ সংশোধনী বিধেয়ক দুহেজাৰ বিছ গৃহীত হয় এই বিধেয়ক দুখনত মন্ত্ৰী আৰু সাংসদসকলৰ দৰমহা তথা ভাতটা ত্ৰিশ শতাংশ হ্ৰাস কৰাৰ ব্যৱস্থা আছে চলিত বছৰৰ পহিলা এপ্ৰিলৰ পৰা এবছৰৰ বাবে এই নতুন ব্যৱস্থা কাৰ্যকৰী হ'ব মন্ত্ৰীসকলৰ দৰমহা আৰু ভাত্ৰা সংশোধনী বিধেয়ক উখাপন কৰি গৃহ পৰিক্ৰমা দপ্তৰৰ ৰাজ্যমন্ত্ৰী জি কিষাণ ৰেড্ডীয়ে কয় যে কোৱিড নাইণ্টিন মহামাৰীয়ে সৃষ্টি কৰা প্ৰত্যাহ্বানসমূহৰ মুখামুখিৰ সহায়ক হোৱাৰ বাবে এই ব্যৱস্থা গ্ৰহণ কৰা হৈছে আলোচনাত ভাগ লৈ বিৰোধী পক্ষৰ সাংসদসকলে সাংসদৰ স্থানীয় এলেকাৰ উন্নয়ন পুঁজি প্ৰত্যাহাৰ কৰাৰ সন্দৰ্ভত প্ৰশ্ন উখাপন কৰে বিৰোধী নেতা গোলাম নবী আজাদে কয় যে এই পুঁজি জনসাধাৰণৰ ধন আৰু এই ধন ৰাজ্যৰ কল্যাণৰ বাবে ব্যৱহাৰ কৰা উচিত এই পুঁজিৰ ধন দুবছৰৰ বাবে প্ৰত্যাহাৰ নকৰি এই সময়সীমা এবছৰলৈ হ্ৰাস কৰাৰ বাবে তেওঁ আহ্বান জনায় অসমকে ধৰি চুবুৰীয়া কেইখনমান ৰাজ্যত যোৱা কেইবাদিন ধৰি দি থকা ধাৰাসাৰ বৰষুণৰ ফলত ৰাজ্যৰ কেইবাখনো জিলা বানৰ কবলত পৰিছে অৱশ্যে আজি ঠায়ে ঠায়ে বতৰ মুকলি কৰাৰ ফলত বান পৰিস্থিতিৰ ভালেখিনি উন্নতি হৈছে আমাৰ ধেমাজিৰ সংবাদদাতাই জনোৱা মতে জিলাখনৰ বান পৰিস্থিতি আজি সামান্য উন্নত হৈছে যদিও পশ্চিম ধেমাজি আৰু গোগামুখৰ ত্ৰিছখন গাঁও জলমগ্ন হৈ আছে জিলাখনৰ দিহিৰ কেকুৰি মিচিগাঁৱৰ পাঁচশ পঁচপন্নটা গৃহহীন পৰিয়ালক আজি ধেমাজিৰ বিধায়ক ডাঃ ৰণোজ বেগুৱে ত্ৰিপাল যোগান ধৰে ইফালে চিলে নদীৰ বাহনি পানীয়ে জোনাই মহকুমালৈ বিদ্যুৎ যোগান ধৰা ত্ৰিছটা খুঁটা জলকীয়া খুঁটি অঞ্চলত উটুৱাই নিয়াত যোৱা পাঁচদিন ধৰি মহকুমাটোত বিদ্যুৎ সেৱা ব্যাহত হৈ আছে ধুবুৰী জিলাৰ ভালেমান অঞ্চল টিপকাই নৈৰ খহনীয়াৰ কবলত পৰিছে জিলাখনৰ মাজেৰছৰ এম চি গাঁৱৰ বহুলোক খহনীয়াৰ কবলত পৰি ঘৰ দুৱাৰ হেৰুৱাবলগীয়া হৈছে দক্ষিণ শালমৰা মানকাছৰ জিলাৰ সাত শিঙিমাৰীৰ কালাপানীত মেঘালয়ৰ পৰা নামি অহা পানীৰ ঢলে কৃত্ৰিমবানৰ সৃষ্টি কৰিছে মেঘালয়ৰ পশ্চিম গাৰোপাহাৰ জিলাত হোৱা ধাৰাসাৰ বৰষুণৰ ফলত কালাপানী অঞ্চলৰ টেপৰপাৰা কুৰালভাঙা বেঙেৰভিটা চিৰাখোৱা বৰবিলা কুমাৰগাটি আদিকে ধৰি ভালেমান অঞ্চল বুঢ়াই পেলাইছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ আঞ্চলিক বাতৰি বিভাগে কাইলৈ নিশা আঠ বজাত সেৱা সপ্তাহ উপলক্ষে ফোন ইন দৃষ্টিপাত অনুষ্ঠানত খোৱাপানী আৰু স্বচ্ছতা সন্দৰ্ভত এটা আলোচনা প্রচাৰ কৰিব অনুষ্ঠানত জনস্বাস্থ্য কাৰিকৰী বিভাগৰ পানী শাখাৰ মুখ্য অভিযন্তা মনিন দাস সমল ব্যক্তি হিচাপে উপস্থিত থাকিব আগ্ৰহী শ্ৰোতাই অনুষ্ঠান চলি থকাৰ সময়ত শূন্য তিনি ছয় এক দুই তিনি দুই শূন্য তিনি ছয় শূন্য আৰু দুই ছয় ছয় দুই তিনি দুই পাঁচ নম্বৰত ফোন কৰি সমল ব্যক্তিগৰাকীৰ সৈতে কথা পাতিব পাৰিব অনুষ্ঠানটোৰ হাত ধৰিব মানসপ্ৰতিম শৰ্মাই দৰং জিলা দণ্ডাধীশে জিলাখনৰ শান্তি সম্প্ৰীতি অটুট ৰখাৰ উদ্দেশ্যে সমগ্ৰ জিলাখনতে তৎকালীনভাৱে বলবৎ হোৱাকৈ এশ চৌৰাল্লিছ ধাৰা জাৰি কৰিছে এই অনুসৰি পোন্ধৰ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত কোনো শোভাযাত্ৰা ধৰ্ণা অনুষ্ঠিত কৰা পথ অৱৰোধ কৰা বা উপায়ুক্তৰ কাৰ্যালয় অকৰ্তৃত্বশীল ব্যক্তিৰ বাবে অথবা কাৰ্যালয়ৰ এশ মিটাৰ ব্যাসাৰ্ধৰ ভিতৰত অনৱশ্যকীয় সমাগম বা ধৰ্ণা অনুষ্ঠিত কৰাৰ ওপৰত বাধা আৰোপ কৰা হৈছে নগাঁৱৰ শয়বৰগাঁৱৰ সাতত্ৰিছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত আজি পুৱাৰ ভাগত অঞ্চলটোৰ ৰাইজে যোৱা নিশা সংঘটিত এটা পথ দুৰ্ঘটনাত এজন যুৱকৰ মৃত্যু হোৱাৰ প্ৰতিবাদত অৱৰোধ কৰে উল্লেখযোগ্য যে চহৰখনৰ আৱৰ্তভৱনৰ সন্মুখত কলঙৰ ওপৰত নিৰ্মাণ কৰি থকা পকী দলঙৰ বাবে খান্দি থোৱা গাঁতত পৰি যোৱা নিশা চামাদাৰপট্টিৰ এজন যুৱকৰ মৃত্যু হয় আমাৰ সংবাদদাতাই জানিবলৈ দিয়া মতে দলংখন নিৰ্মাণত জড়িত ঠিকাদাৰৰ গাফিলতিৰ বাবেই যুৱকজনৰ মৃত্যু হোৱাৰ অভিযোগ তুলি স্থানীয় লোকসকলে পথ অৱৰোধ কৰে মেঘালয় চৰকাৰে কোৱিডসৃষ্ট পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি ৰাজ্যখনৰ বিদ্যালয় মহাবিদ্যালয় আৰু আন শৈক্ষিক প্ৰতিষ্ঠানসমূহৰ শ্ৰেণীকোঠাৰ নিয়মীয়া পাঠদান চলিত মাহৰ ত্ৰিছ তাৰিখলৈকে বন্ধ ৰখাৰ সন্দৰ্ভত নিৰ্দেশনা জাৰি কৰিছে ৰাজ্যখনৰ নিয়মীয়া পাঠদান বন্ধ থাকিব যদিও একৈছ ছেপ্টেম্বৰৰ পৰা নৱমৰ পৰা দ্বাদশ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে কিছুমান নিষেধাজ্ঞা উঠাই দিয়া হৈছে কামৰূপ জিলাৰ উত্তৰ গুৱাহাটীৰ ফুলুং নিবাসী শ্ৰীমন্ত শংকৰদেৱ সংঘৰ গুৱাহাটী মহানগৰ জিলা শাখাৰ প্রাক্তন সম্পাদক তথা কেন্দ্ৰীয় চৰকাৰৰ মেডিকেল ষ্ট'ৰ বিভাগৰ প্ৰাক্তন সহকাৰী উপ প্ৰবন্ধক বংশীৰাম বড়োৰ আজি নিজৰ বাসভৱনত মৃত্যু হয় মৃত্যুৰ সময়ত তেওঁৰ বয়স আছিল ছয়সত্তৰ বছৰ বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটা আকৌ এবাৰ পঢ়ি দিছোঁ বিহাৰকে ধৰি সমগ্ৰ অঞ্চলটোৰ সৈতে উত্তৰ পূৰ্বাঞ্চলৰ ৰেল যোগাযোগ ব্যৱস্থা সূচল কৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ কোচি ৰেল মহাসেতু ৰাট্টৰ নামত উৎসৰ্গা বাঁহ উদ্যোগৰ বজাৰখনত থকা সম্ভাৱনাক বাস্তৱ ৰূপ দিব পৰাকৈ উদ্ভাৱনী আৰু বিজ্ঞানসন্মত দৃষ্টিভংগী গ্ৰহণ কৰাৰ বাবে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ খেতিয়ক আৰু উদ্যমীসকলৰ প্ৰতি আহান ভাৰতত কোৱিডৰ পৰা আৰোগ্য হোৱা লোকৰ সংখ্যা একচল্লিছ লাখ অতিক্ৰম ৰাজ্যখনৰ কভিড নাইণ্টিনত আক্ৰান্ত লোকসকলক অত্যাধিক যত্ন সহকাৰে আৰু দায়বদ্ধতাৰে গৃহ আছুতীয়াকৰণৰ সুবিধা ল'বলৈ স্বাস্থ্য বিভাগৰ আহান আৰু সাংসদসকলৰ দৰমহা তথা ভাত্ৰা এবছৰৰ বাবে ত্ৰিছ শতাংশ হ্ৰাস কৰাৰ বাবে ৰাজ্যসভাত আজি এই সম্পৰ্কীয় দুখন বিধেয়ক গৃহীত আমাৰ আজিৰ সন্ধিয়াৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল